গুড ইভিনিং আপোনালোক সকলোৱে গমে পায় DHS অসমৰ 191 গ্ৰেড 3 গ্ৰেজুৱেট উইথ 6 month কম্পিউটাৰ লেভেলৰ পোষ্টৰ অনলাইন হৈ আছিলে 21 ছেপ্টেম্বৰ লাষ্ট ডেট সময় বহু কম আজি 18 ছেপ্টেম্বৰ হয় ঘটনা হ'ল আবেদন মই মোবাইলৰ পৰা আপোনালোকক কৰি দেখুৱাম আবেদন মোবাইলৰ পৰা সকলোৱে কৰিব পাৰে খালি খেলিমেলি ক'ত লাগে বন্ধুসকল ফটো আৰু সিগনেচাৰ মিলোৱাৰ সময়ত গতিকে আমি ফটো আৰু সিগনেচাৰটো মোবাইলৰ পৰা আপোনালোকক মিলাই দেখুৱাম ধুনীয়াকৈ ইয়াতে এই ফৰ্মখন পূৰ কৰাত কাৰো একো অসুবিধা নাই মাত্ৰ ইয়াতে ফটো আৰু সিগনেচাৰ মিলোৱাত অসুবিধা হয় গতিকে চাই ল'ব ফটোৰ সাইজ 50 KB আৰু যেটো দেখিছে হাইট 250 পিক্সেল হ'ব লাগে আৰু যেটো ওয়েট দেখিছে পোষ্ট 150 পিক্সেল হ'ব লাগে বন্ধুসকল যদি আপুনি একো ভেজাল নিবিচাৰে অনলাইনটো মই আপোনাক কৰি দিয়াটো বিচাৰে দায়িত্ব সহকাৰে এডমিট পৰ্যন্ত উলিয়াই দিয়া হ'ব কোনো চিন্তাৰ কাৰণ নাই আমাৰ এই হোৱাটছআপ নাম্বাৰ 8473859389 এটোত যোগাযোগ কৰিব আৰু APSC গ্ৰেড 4 ৰ আবেদন হৈ আছে 8 পাছৰ পৰা 12 পাছলৈ APSC গ্ৰেড 4 সকলে আবেদন কৰিব পাৰিব আপোনালোকে মোক আমাৰ এই হোৱাটছআপ নাম্বাৰটো যোগাযোগ কৰিলেই হ'ল অনলাইনটো যে ফ্ৰী কৈ কৰি দিম তেনেকুৱা নহয় আপোনালোকৰ পৰা ফি এটা লোৱা হ'ব কিন্তু সম্পূৰ্ণ দায়িত্ব সহকাৰে আপোনালোকক অনলাইনটো কৰি দিয়া হ'ব আৰু এই DHS ৰ 191 গ্ৰেড 3 পদৰ বাবে আমাৰ তাত অল সাবজেক্ট কমন নোটৰ PDF আছে পুৰণি প্ৰশ্ন কাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন আহে আপোনালোকে এই PDF খিনি বৰ্তমান সময়ত 50% ডিসকাউন্টত ল'ব পাৰিব 8473859389 সেম এই নাম্বাৰতে আপোনালোকে PDF খিনি ল'ব পাৰিব WhatsApp যোগে তো বন্ধুসকল এইখন মোৰ পাসপোৰ্ট সাইজ ফটো দেখিছে আপোনালোকে মই আপোনালোকক ডিটেইলসও দেখুৱাম ইয়াতে ডিটেইলছত গৈ যদি চাই আপোনালোকে দেখিছে weight বা height to ইয়াত 200 230 এনেকুৱা হৈছে অমিল হৈ আছে KB টো অলপ অমিল হৈ আছে মই আপোনালোকক মিলাই দেখুৱাম ইয়াৰ বাবে আপোনালোকে প্লে ষ্টৰত আহি ইমেজ সাইজ ৰেডুচাৰ বুলি এটা এপছ আছে এটো সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত দেখিছে ইমেজ সাইজ ৰেডুচাৰ MB2 KB ইয়াতে আপোনালোকে ক্লিক কৰিব কৰাৰ পিছত আপোনালোকৰ সন্মুখত এই এপছটো এনেদৰে আহিব মই ইনষ্টল কৰিয়ে ৰাখিছো গতিকে মোক ওপেন দেখুৱাব ওপেন দেখুৱাৰ পিছত মোবাইলটোৰ কিন্তু ডিসপ্লেখন অকনমান এটা চেঞ্জ হৈ যাব ডাইৰেক্ট মোবাইল আকাউণ্ট আহিব আপোনালোকে লোডত ক্লিক কৰি এক্সটাৰ্নেল গ্যালাৰীত ক্লিক কৰি গ্যালাৰীৰ পৰা ফটো সিলেক্ট কৰি লৈ আহিব দেখিছে বন্ধুসকল গ্যালাৰীৰ পৰা কেনেদৰে ফটোখন আনিব লাগিব তো ফটোখন অনাৰ পিছত আপোনালোকে একশনত ক্লিক কৰিব তাৰ পিছত ইয়াতে দেখিছে আপোনালোকে ৰিসাইজ সেন্স ৰিসolution ইয়াতে আপোনালোকে ক্লিক কৰিব কৰাৰ পিছত ইয়াতে দেখিছে weight আমাক 150 লগা আছিল পোষ্টটো 150 দিছো আৰু হেইটটো আমাক অৰ্থাৎ হাইটটো আমাক 250 লগা আছিল আমি 250 বহুৱাই দিছো তাৰ পিছত আমাক KB টো কিমান লগা আছিল বন্ধুসকল KB টো 50 KB ৰ তলত গতিকে আমি 30 KB ধৰি দিছো এতিয়া আমি ৰিসাইজ কৰি দিম দেখিছে আমাৰ এই ফটোখন ৰিসাইজ হৈ গৈছে KB 15 আৰু যেটো ৰিসolution 150 * 173 হৈ গৈছে যেহেতু আমাক যেটো লগা আছিল আমি যেটো বহুৱাইছিল হেতুৱে দিয়া নাই গতিকে ফোর্স দিস ৰিসolutionত আমি ক্লিক কৰি পুনৰ ৰিসাইজ কৰি দিম আপোনালোকে দেখিব এবাৰ 20 KB আৰু যেটো ৰিসolution 150 * 250 আমাক যেটো এক্সাক্ট লগা আছিল হেতু এবাৰ হৈ গৈছে বন্ধুসকল এনেদৰে আপোনালোকে ফটো আৰু সিগনেচাৰটো ধুনীয়াকৈ আপলোড দিব পাৰিব সিগনেচাৰটো সেম আপোনালোকে মিলাই ল'ব যেনেদৰে দেখুৱালো ক্লিক হিয়ৰত ক্লিক কৰি আপুনি ফটোখন কেনেকৈ আনিব ফটো বা ভিডিও মোবাইলৰ পৰা কৰা সকলক এনেদৰে দেখুৱাব আমি কোনটো এপত ফটোখন বনাইছিলো হেতু আমি চাব লাগিব তো বন্ধুসকল ইয়াতে আমি ইমেজ কৰি লম ইমেজ কৰি দিয়াৰ লগে লগে দেখিছে আমাৰ ইমেজ সাইজ ৰেডুচাৰ আহি গৈছে আমি ইয়াতে ফটোখন বনাইছিলো এই 19 KB এখন এনেদৰে আপলোড হৈ গৈছে এপ্লাইটো আপোনাক কৰি দিব লাগিলে আপুনি তৎক্ষণাত আমাৰ এই নাম্বাৰত হোৱাটছআপ কৰি দিয়া হ'ব আৰু আমাৰ কমন নোটৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা বিশেষকৈ মেথছৰ PDFটো আপুনি এতিয়ালৈ পঢ়ি থাকক ভাঙি পিটি বুজাই দিয়া আছে সম্পূৰ্ণ 15টা চেপ্টাৰ ইয়াৰ বাহিৰত মেথছ একো আহিবই নোৱাৰে আপোনালোকে এতিয়ালৈ পঢ়ি থাকক দেখিছে কিমান ইম্পৰ্টেন্ট টপিক বিলাক আছে এটো বহুত ইম্পৰ্টেন্ট হয় তো যোগাযোগ কৰিব আমাৰ হোৱাটছআপ নাম্বাৰত ধন্যবাদ